মুচিকাংঠু অর্থাৎ মেকুৰী কাণৰ লাফৰ পাতত দি সিজোৱা। সেউজীয়া কাৰ্বি পাহাৰত হাতে বজাৰে বৰ্তমান লাফৰ বতৰ। বজাৰত বিভিন্ন ধৰণৰ লাফ পোৱা গৈছে। পাহাৰৰ শুকান গছত গজা লাফৰ বতৰ। লাফু বা কাঠফুলাক কাৰ্বিসকলে কিমো বুলি কোৱা হয়। কাৰ্বিসকলে বেলেগ বেলেগ প্ৰজাতিৰ লাফুক বেলেগ বেলেগ নাম দিয়ে। প্ৰতিটো লাফুৰ ৰন্ধনৰ শৈলীও বেলেগ বেলেগ। কাৰ্বিসকলৰ কিছুমান কাঠফুলা বা লাফুৰ নাম মৰিকছো, মুপ্লং, মুকাংটাং, মুলকছো, মুচি, মুআৰনান, মুপ্লাকপ্লাক, মুফাং, মুঅক্সো, মুটিটি ইত্যাদি। কাৰ্বিসকলৰ আটাইতকৈ প্ৰিয় কাঠফুলা হৈছে মুচি। মুচিৰ অসমীয়া প্ৰতিশব্দ মেকুৰী কাণ ফুলা। কাৰ্বিসকলে মুচিক দুই ধৰণৰ ৰন্ধন কৰি খায়। মুচিৰ লগত তৰা শাক, ৰঙালাও পাত, খুদি চাউল বা পিঠাগুড়ি আদিৰ লগত খাৰৰ আঞ্জা তৈয়াৰ কৰে। আনহাতে পাতত দি সিজোৱা চাটনি কৰিও খায়। মুচি পাতত দি কেনেকৈ সিজায়, ইয়াৰ শৈলী আৰু উপকৰণসমূহ। 100 গ্ৰামৰ মুচি মুচিক সিজোৱা আগত 4-5 বাৰ ভালকৈ পানীত ধুব লাগে। নহৰু 10 ফুট, মিডিয়াম চাইজৰ 1 টি পিঁয়াজ, 1 টা ভোট জলকীয়া, 1 টিস্পুন নিমখ, লবং 6টা আগ, কেঁচা হালধি, কলপাত আদি। পাতত মচিবোৰ দি জলকীয়া, নহৰু, কেঁচা হালধি পেষ্ট ভালকৈ মিহলাই পাতটো ভালকৈ বান্ধি আঙঠাত দিব লাগে। বৰষুণৰ বতৰত গেছত গৰম কেৰাহীটো সিজাব পাৰি। মুচিকাংটো সিজাৰ পাছত ইয়াৰ সুগন্ধি আৰু সোৱাদৰ অতুলনীয়। পাকাচন ছবি হমা ไม่ถูกลงหรอกก็เป็นหนักไปตรงทุเรียนไม่ออก